মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এক্সাৰসাইজ 6.1 ৰ কোৱেশ্চন নম্বৰ 4 লৈকে মই তোমালোকক বুজাই দিছো আজি কোৱেশ্চন নম্বৰ 5 টো বুজাই দিবলৈ লৈছো 5 ত কি কৈছে চিত্ৰত 6.17 ত POQ এডাল ৰেখা OR ৰশ্মি PQ ৰেখাৰ ওপৰত লম্ব OP আৰু OR ৰশ্মিৰ মাজত থকা আন এডাল ৰশ্মি হল OS প্ৰমাণ কৰা যে এংগল ROS = half of angle QOS minus POS fine এটা হল তোমালোকৰ 5 নম্বৰ কোৱেশ্চন নম্বৰ 5 এটা ছবি তোমালোকক দিয়া আছে হয়নে তেনেহলে আমাক প্ৰমাণ কৰিব লাগিব কি ROS মানে এই কোণটোৰ পৰা যদি POS আমি বাদ দিও এইটো কোণ পাবা বুলি আমাক প্ৰমাণ কৰিব লাগে ফাইন আমি সিধাই এটো লিখিম এংগল ROS is equal to তোমালোকৰ এই ডাঙৰ কোণটো যে আছে এইটো কোণৰ পৰা যদি আমি এই কোণটো বাদ দিও তেনেহলে আমি এই কোণটো পাম ফাইন আমি তাকে লিখিম তেনেহলে আমি লিখিব পাৰো এংগল POR এটা POR minus angle POS ফাইন POR ৰ পৰা POS বাদ দিলে তোমালোকে পাবা এইটো কোণ গল which is equal to আচ্ছা POR ৰ জায়গাত আমি লিখিব পাৰো QOR তানে এইটো 90 ডিগ্ৰী হলে আমাৰ এইটো 90 ডিগ্ৰী হ'ব তানে এই কোণটো আৰু এই কোণটো সমান ফাইন সেই কাৰণে আমি POR ৰ জায়গাত লিখিম QOR এংগল QOR minus angle POS ঠিকই থাকিল এতিয়া হল তোমালোকৰ QOR এই কোণটো আমি এই বৃহৎ কোণটোৰ পৰা যদি আমি এইটো বাদ দিও এই কোণটোকে বাদ দিও তাৰ মানে QOR পাম তেনেহলে QOR ৰ জায়গাত আমি লিখিব পাৰো এংগল QOS minus angle ROS তাৰপিছত minus POS তো আছে minus angle POS ফাইন এতিয়া তোমালোকে লিখিবা which implies ROS আছে নহয় ইফালে লৈ আহিলো তেনেহলে এংগল ইফালে ROS আছে ROS ইফালে মাইনাস আছে ইফালে আহিলে হ'ব প্লাস এংগল ROS equal to ইয়াত থাকিল আমাৰ এইটো এংগল QOS minus angle এটা থাকিল POS fine which again implies ROS plus ROS হ'ব তোমালোকৰ 2 of angle ROS which is equal to এটো লিখিবা তোমালোকে angle QOS minus angle POS which again implies 2 to ইফালে লৈ যোৱা ইয়াত থাকিব angle ROS equal to 2 ইফালে আহিলে ইফালে half হৈ যাব half of angle QOS minus angle POS এটো হৈ গল তোমালোকৰ proved fine এতিয়া next question to মই ডিল কৰিবলৈ লৈছো question to আছে তোমালোকৰ এনেকা দিয়া আছে angle XYZ equal to 64 degree দিয়া আছে কি দিয়া আছে angle XYZ equal to 64 degree আৰু XY P বিন্দুলৈ বঢ়াই দিয়া হৈছে ফাৰ্স্ট আমি আঁকি লওঁ ৰবা স্টেপ বাই স্টেপ আঁকি লবা তোমালোকে এটা ধৰি লও তোমালোকৰ X এটা ধৰি লও Y আৰু Z 64 এটা হল তোমালোকৰ Z এটা তোমালোকক 64 দিয়া আছে 64 ডিগ্ৰী ফাইন কৈছে কি XY P বিন্দুলৈ বঢ়াই দিয়া হৈছে ইয়া যে আমাৰ XY আছে নহয় ইয়াক তোমালোকে P বিন্দুলৈ বঢ়াই দিয়া আচ্ছা এইটো হল তোমালোকৰ P বিন্দু এই তথ্যৰ সহায়ত চিত্ৰ অঙ্কন কৰা চিত্ৰটো আমি আঁকিলুই এতিয়া YQ ৰশ্মিয়ে এংগল ZYP এইটো হল তোমালোকৰ ZYP YQ ৰশ্মি YQ ৰশ্মি এইটো হল তোমালোকৰ YQ ৰশ্মিয়ে ZYP ক সমদ্বিখণ্ডিত কৰিছে তানে এইটো কোণ আৰু এইটো কোণ আমাৰ সমান ফাইন তেনেহলে এংগল XYQ
xyq মানে এইটো কোন উলিয়াব লাগে আৰু লগতে উলিয়াব লাগে প্ৰত্যাৱৰ্তী অফ qyp মানে এই কোণটোৰ প্ৰত্যাৱৰ্তী কোণটো হ'ব এই গোটেইখিনি এইটো উলিয়াব লাগিব আমাক ফাইন চিত্ৰৰ পৰা তোমালোকে গম পোৱা কি যে 64 ডিগ্ৰী প্লাস এইটো কোণ তানে zyq angle zyq plus এইটো কোণ মানে qyp angle qyp equal to কিমান হ'ব 180 ডিগ্ৰী তাৰনে কি হ'ব তোমালোকৰ এই গোটেই কোণটো কিমান হয় সৰল কোণ 180 ডিগ্ৰী ক্লিয়াৰ which again implies 64 টো ইফালে লৈ যোৱা এটো আমাৰ থাকিল angle zyq plus এইটো qyp ৰ জায়গাত আমি লিখিব পাৰো কি angle zyq কিয় লিখিব পাৰো কাৰণ এইটো কোণ আৰু এইটো কোণ সমান সেইকাৰণে আমি এটাই লিখিলো আচ্ছা ইফালে আছে তোমালোকৰ 180 - 64 ইফালে আহিলে মাইনাস হ'ব মাইনাস কৰা ডিগ্ৰী দিবে ইয়াত 116 ডিগ্ৰী থাকে ফাইন which again implies angle zyq plus angle zyq কি হ'ব 2 of angle zyq which is equal to 116 degree which again implies angle zyq equal to কি হ'ব 116/2 is equal to যদি আমি কাটাকাটি কৰো কি হ'ব 2 5 গুণ 10 বাকি থাকিল 16 2 8 গুণ 16 58 ডিগ্ৰী কিমান হ'ব 58 ডিগ্ৰী তাৰ মানে তোমালোকে পালা এইটো 58 ডিগ্ৰী এইটো হ'ব তোমালোকৰ 58 ডিগ্ৰী xyq এইটো xyq এই কোণটো উলিয়াব লাগে এইটো 64 আৰু এইটো হ'ল 58 therefore লিখিবা angle xyq equal to 64 তোমালোকে এড কৰিলা প্লাস এইটো আছিল তোমালোকৰ 58 এই দুটা তোমালোকে যোগ কৰিলে কিমান হ'ব 122 ডিগ্ৰী ফাইন এইটো হৈ গ'ল তোমালোকৰ angle xyq ৰ মান তাৰ পিছত তোমালোকক দিছে প্ৰত্যাৱৰ্তী qyp ইয়াৰ প্ৰত্যাৱৰ্তী হ'ব তোমালোকৰ এই গোটেইটো ফাইন গোটেইটো কোণ আমাক উলিয়াব লাগে তেনেহলে ইয়াৰ মান হ'ল 58 ডিগ্ৰী তেনেহলে ইয়াৰ প্ৰত্যাৱৰ্তী কি হ'ব এনেকৈ লিখিবা প্ৰত্যাৱৰ্তী শৰ্টকাট লিখিছো প্ৰত্যাৱৰ্তী অফ angle qyp is equal to 360 ডিগ্ৰীৰ পৰা তোমালোকে qyp যে আছে 58 ডিগ্ৰী এই 58 ডিগ্ৰীটো তোমালোকে মাইনাস কৰা সমান 302 ডিগ্ৰী তেনেহলে এই দুটাই হল তোমালোকৰ নিৰ্ণয় আনসাৰ আশা কৰিছো তোমালোকে ভিডিওটো ভাল পাবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সোৱাৰ কাৰণে ধন্যবাদ